প্ৰেমানন্দ সহযোগ কৰিছে ৰূপমন্ত্ৰ আয়ুৰ্বেদিক ক্ৰীম তাকি ফেচ ৰহে ব্ৰাইট অৰ স্কিন ভি ৰহে টাইট এতিয়ালৈকে আহি নাপালা যে কি কৰা যায় আজিও গালি খুৱাই মাৰিবই কি কৰো কি কৰো ৰাইট ঘৰত যি আছে তাৰে আনকমন মাল এটা বনাই দিওঁ টকালি পাৰি খাব বঢ়িয়া কি আছে কি আছে কি আছে কি আছে অঁ মিঠাতেল এই কোন মিঠাতেল আছে চব্জি তব্জি চাই লওঁ চব্জি চব চব্জিও নাই ই মানে চব শেষ হ'লে ৰখাই থৈ দিয়ে এই প্ৰেমাদাক ভৰসা কৰি মোৰ একো লাভ নাই মানে কালি একো হ'লে মই লৈ আহোঁ নহয় ধেৰ কি পাওঁ কি পাওঁ কি আছে অ' চে অকল এইখিনি এতিয়া কি নানো এটা কাম কৰিব পাৰোঁ দেখোন যদি কচুৰ চুপ বনাই দিওঁ খুৰি বুঢ়ী হৈছে আইৰণ পাব বঢ়িয়া তই মজা ভাবিছ কিন্তু দেই আনন্দ আৰে এইটোতো পুলিচ বাবুৰ গাড়ী আছে লেকিন পুলিচ বাবুর গাড়ি ইহামে কি রকম আইছে হ্যাঁ তার মানে পুলিশ বাবু আমার ঘর মেই আছে আরে বকিলি দরজা খোল রে এ বকিলি আরে বকিলি আয় রাম অন্দর মে এক মর্ডে আর পকিলি দরজা বন্ধ করে রাখিছে আ পকিলি দরজা খোল না আরে পকিলি নাইছিলে কি ভাংৰা নাচিম কথা কৈছ চল হাক হেৰি কি বিচাৰিছে দৰবাজা খোল নেমে ইতনা দেৰ কিউ লগায়া মই বাথৰুমত আছিলো সচ কৈছ তো তাৰ মানে আপোনাৰ এতিয়া বিচাৰ হোৱা নাই ন বাছ হৈছে লেকিন যদি আপোনাৰ বিচাৰ হৈছে তেতিয়া হলে লেকিন বেকিন কিয় মাৰি আছে নহয় মানে পুলিচ বাবু যদি ইহামে নাই তো স্কুটাৰ ৰাখে কাহা গিয়া মই কি জানো হে এই কি ছাৰ কি হলো গাড়ী আনিবলৈ গৈ যে এতিয়ালৈকে খবৰ খাতি নাই
গাড়ী চাড়ী বেছি উধা হোৱা নাইতো? নাই নাই ছাৰ, চিন্তা কৰিব নালাগে। সি আমাৰ একেবাৰে বিশ্বাসৰ মানুহ, আহিবই আহিবই। নাহিবলৈ হ'লে চাবি আকৌ গোটেই গেৰেজে চিল কৰি দিম। নাই ছাৰ, আপুনি চিন্তা কৰিব নালাগে, সি আহিবই। হোৱা ছাৰ আহিলে। দে এতিয়া যিমান সোনকালে পাৰ সিমান সোনকালে ঠিক কৰি দে। ঠিক আছে ছাৰ। কেনেকুৱা পাইছে? ভালেই লাগিছে। ভাল লাগিছে ন? খাই দিয়ক খাই দিয়ক, একেবাৰে খাই দিয়ক, চামুচ থওক একেবাৰে খাই দিয়কচোন, ভাল পাব। পুৰা খাই দিয়ক একে উশাহে। তিনি দুধন খজোৱাৰ নিচিনা লাগিছে। ঐ তই এইবোৰ কিহৰ চব বনালি? অ' ই দেখোন নাই আনন্দ, অ আনন্দ মাছলে গৈছিলো কচু চুপ খুৱালো, কচু চুপ খুৱাই মই প্ৰেমাদক ফচালো, মাছলে গৈছিলো এসোপা কি চুপ বনালি? আৰু অলপ লাগিছিল নেকি? তয়ে খাগৈ এসোপা। কিয় বেয়া লাগিছে নেকি? অলপ আগতে ভাল লগা বুলি কৈছিল দেখোন। খাইটো ভালেই লাগিছিল, এতিয়া যেন খজত দি থাকিব পৰা নাই। হে ভগৱান, হে কি খোৱালে এইবোৰ! ঐ সঁচাকৈ কৈছো, সেইবোৰ কি ৰান্ধিলি? নাজানো নহয়। তয়ে ৰান্ধিছ আৰু তয়ে কৈছ নাজানো বুলি? এইখিনি মই ৰন্ধা নাই নহয়। মানে এইখিনি প্ৰেমাদাইহে ৰান্ধিছিলে। কিন্তু ৰাতিপুৱা দেখোন তোকহে কিচেনত দেখিছিলো। নহয় কিচেনত ময়ে আছিলো, কিন্তু এইখিনি সি ৰান্ধিছে, কৈ গ'ল খুৰীক এইখিনি গৰমাই দি দিবি, মই সেইমতে দি দিছো। ক'ত গ'ল সি? ক'ত গ'ল মানে বজাৰখিনি কৰিবলৈ বজাৰলৈ পঠালো, অথনি ওলাই গ'ল, এতিয়ালৈকে দেখা দেখি নাইচোন, ক'ত বা ঘূৰি ফুৰিছেগে। আপোনাক খজুৱা চুপ খাবলৈ দি পেলাই সি মোমো লগৰ চুপ খাই আছেগে নেকি? তাক আজি মই বিহু দেখুৱাই আছো, যাচোন ফ্ৰিজত গাখীৰ আছে গৈ। হেৰি আচ্ছা, গাখীৰ খালে খজুতি যায় নেকি? যাওঁ এইটো। প্ৰেমাদা মই আহোঁ। ঠিক আছে যোৱা, মোৰ কথাটো কিন্তু নাপাহৰিবা। ঠিক আছে, দেউতাৰ আগত মোৰ ভাল লগা ল'ৰাটোৰ কথা ক'বলৈ ভাল নালাগে দিয়াচোন, আৰু ইয়াততো মোৰ চিনাকি বুলিবলৈ অকল তুমিয়ে আছা। ঠিক আছে হ'ব দিয়া। ঠিক আছে মই তেতিয়াহ'লে আহোঁ। বাই বাই। ও ছাৰ গাড়ী ঠিক নহ'ব, স্কুটাৰখনৰ অৱস্থাই নাই। কি অৱস্থা নাই, কান্তলীয়া চলাগে, একে নতুন টিউব, মোৰ ছোৱালী জন্মহোৱা দিনাখন কিনা। ই ছাৰ এনে আপোনাৰ সেই ছোৱালীজনীৰ বয়স কিমান বাৰু? এবাৰ মেট্ৰিক পাছ কৰিছে। ছাৰ এনে 13টা আছে প্ৰেছ। আহোঁতা মাৰি দে। নৰয় ছাৰ, ডাবল প্ৰেছ মা। নৰয় ছাৰ, আপুনি কথাটো বুজা নাই, আৰু 4টা প্ৰেছ আছে, ইমান প্ৰেছ কেনেকৈ মাৰিম? উপায় পোৱা নাই? নাই ছাৰ, এফালে যদি মাৰে আনফালে ওলায়। তেনেহ'লে এটা কাম কৰ, বুজিছ ছাৰ, ভিতৰৰ পৰা টিউব এটা আন, হয় একদম ঘূৰাই পেলাই প্ৰেছ এটা মাৰি ৰাউণ্ডকে ডাবল কৰি দে, তাৰপিছত চাওঁ কোনফালে ফুটা ওলায়। কি ভেবা লাগি চাই আছ, যা সোনকালে কাম কৰ। মই চোৰ এটা খেদি খেদিহে এইখিনি পাইছিলোঁ, চোৰ পৰালে লেঠা শেষ হ'ব, যা।